চ' হে গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল মিছা ব্লগ আৰু আজি যাব যাই আছোঁ বুটানিকেল গাৰ্ডেন ফেঞ্চি বাজাৰত আছে এইখন আৰু বেলেগ দিনৰ নিচিনা আজিও আছে মোৰ লগত চাজিৎ ভাই আৰু এই পাৰ্কখন এই মাহৰে এক তাৰিখে অপেনিং কৰিছে অক্টোবৰ মাহত আৰু সেইকাৰণে ভাবিলোঁ আজি চাজিত মই বিয়া একেলগে যাম কি কৰিবি জ' জো বল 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 দেৰি তেনেহ'লে বলক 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 আৰু আহি পালোঁ আমি ফেঞ্চি বজাৰ আৰু এনেকৈ গাড়ীবিলাক পাৰ্কিং কৰিলোঁ আৰু এইফালে আছে ফেঞ্চি বজাৰৰ কাপোৰ মাৰ্কেটটো আমি তাতে নাযাওঁ বাৰু মানে আমি খোজকাঢ়ি খোজ কাঢ়ি আছোঁ ভিতৰত গাড়ী নিমিলে তাতে গাড়ী নিলোঁ য'ত বাইকত নিলোঁ কাৰণ য'ত প্ৰচলাইন হৈ যায় লগে লগে ফাইন লগে লগে গাড়ী তাতে পাৰ্কিং কৰি থৈ আহিছোঁ আৰু প্ৰায় আধা ঘণ্টা খোজ কাঢ়ি কাঢ়ি অৱশেষত পালোঁ বোটানিকেল গাৰ্ডেনছ এইখনে আহে বুটানিকেল গাৰ্ডেন্স আৰু কথা হ'ল এইপিনে সোমাব নে দেই এইপিনে গেটটো বন্ধ আছে এতিয়া অ'পেন কৰি দিয়া নাই আমি দেই আগেৰে সেইপিনে পিছফালেদি ঘূৰি আহিব লাগিব অৰ্থাৎ মেইন গেটটো সেইপিনে সেইপিনে যাব লাগিব ত' ব্লক সেই পিনে আমি ঘূৰি আহোঁ আৰু এইখন মেইন গেট আমি সোমাব লাগিব লাগিব ইয়াতে আৰু আমি টিকেট কাটি ল'লোঁ আৰু এই টিকেট পঞ্চাছ টকাকৈ একজনৰ আৰু আমি ইয়াৰ ভিতৰত সোমাই গ'লোঁ বুটানিকেল গাৰ্ডেনৰ ভিতৰত আৰু মই আগতে কোৱাৰ নিচিনাকৈ এইটো এক তাৰিখে অপেনিং কৰিছে আজি দহ তাৰিখ দহ দিন হৈ গ'ল ইয়াৰে এইখন অপেনিং কৰিব মাত্ৰ দহ দিন হ'ল আৰু বহুতে গমো পোৱা নাই এইখনৰ বিষয়ে আৰু সেই বিষয়ে ভাবিলোঁ ইয়াতে এটা ভিডিঅ' বনাই দিওঁ আৰু ইয়াতে আহিলে আপুনি কোনো ধৰণৰ কেমেৰা লৈ নাহিব আৰু যদি লৈ আহে কিবা কাৰণত যদি ভিতৰত নোকোৱাকৈ যদি আপুনি ফটো তোলে বা ভিডিঅ' কৰে তেনেহ'লে তিনি হাজাৰ টকা ফাইন আছে ইয়াৰে গতিকে কেমেৰা নানাই ভাল হ'ব মোবাইলে যি কৰিব পাৰে কৰিব পাৰে তো তেনেহ'লে বলক ইয়াৰে নাজাৰাটো অলপ দেখাই দিওঁ ইয়াৰে ভিতৰত কেনেকুৱা ছিষ্টেম আছে আৰু ইয়াতে যদি আপোনালোকে ধৰক আহে আহিলেও গধূলি টাইমহে নি আহিব এই দুপৰীয়া টাইমত আমি দুপৰীয়া আহিছোঁ দুপৰীয়া টাইমত নাহিব কাৰণ ইয়াতে পূৰা ৰ'দ পৰে ৰ'দ পৰিলে আপুনি থাকিব জেগা নাপাব আৰু যদি গধূলি টাইমত আহে এনেকৈ ধুনীয়াকৈ চকীবিলাক বনোৱাই আছে ইয়াতে বহিব পাৰিব এনজয় কৰিব পাৰিব ধুনীয়া এটা বতাহ চলি থাকে আৰু পাৰ্কখনত এনেকৈ পুখুৰী এটা ধুনীয়া পুখুৰী এটা বনাই আছে মানে এইটো ক্লিয়াৰ হোৱা নাই এনেকৈ ফুল চুলেই মাজত দিছে আৰু মানে এই পাৰ্কখন বেছি দিন হোৱা নাইতো দহদিন হ'ল সেই গতিকে ফুল চুলবিলাক ৰুচি ফুলবিলাক ভালকৈ গজি উঠোৱাই নাই তাৰমানে আৰু এই পাৰ্কত আহিলে আপুনি ঘৰত যদি বাচ্ছা আছে লৈ আহিব আৰু এইবিলাক আছে দেখিছে বাচ্ছাৰ কাৰণে গতিকে ইয়াতে এনজয় কৰিব পাৰিব বাচ্ছা যদি ঘৰত আছে লৈ আহিব ধুনীয়া হ'ব আৰু এইবিলাক এনেকৈ বনাই ৰাখিছে ইয়াতে বাচ্ছাৰ কাৰণে এইপিনে আছে মানে বহুত কিবা বস্তু এটা আছে জাম্পিং আছে পাটচাৰ আৰু এইবিলাকতো কিবা বনাই থৈছে পথাৰৰে কিবা বস্তু জোঙা জোঙা কিবা এনেকুৱা কিবা কিবা বস্তু এইবিলাক বনাই লাগিছে ক'ব নোৱাৰো দিয়ক আৰু গাইছে ইয়াতে এটা ধুনীয়া পদুম ফুলৰে এটা পুখুৰী বনাই আছে এইটো চাওক এইবিলাক গোটেই পদুম ফুলৰ গছ হয় ফুলা নাই কিন্তু যিমান পিছত যেতিয়া আহিব ইয়াতে পদুম ফুল ফুলিব কি মজা লাগিব এটা চিনাৰী আৰু চাওক এইবিলাক কাম কৰি আছে কৰ্মচাৰী ইয়াতে গতিকে ইয়াৰ কাম শেষ হোৱাই নাই আৰু কেইদিনমান লাগিব আৰু আৰু এইবিলাক চাওক ৰেলিঙৰ নিচিনাকৈ বনাই ৰাখিছে আৰু ইয়াতে লাইটবিলাক দিয়াই আছে এইবিলাক গধূলিয়ে ভাল লাগিব ৰাতি ভাল লাগিব মানে আচল ফুলৰ বাগানখন ইয়াতে আছে চাওক এইখন বাগান বনাই আছে মানে নতুনকৈ বনাইছে এইটো সেইকাৰণে এইবিলাক গোটেই ক্লিয়াৰ হোৱা নাই আৰু এইবিলাক গজি উঠোতে বা ফুলি উঠোতে বহুত টাইম লাগিব গাইজ ইয়াতে এটা আছে এনেকুৱা পদুম ফুলৰ এটা মানে পুখুৰী এইবিলাক পদুম ফুল ফুলছে এইটোত বেছি অলপ ফুলছে এইটো সৰু হয় সৰু হলেও ভালকে এই গাৰ্ডেনখন তাৰমানে যদিও বা এতিয়া ক্লিয়াৰ হোৱা নাই ক্লিয়াৰ হোৱাৰ পিছত পুৰা চাব লগা হ'ব এই গাৰ্ডেনখন ইমান ফুল আছে ইমান ফুল আছে মই আপোনাক দেখাবৰ কাৰণে বহুতে কম হৈ যাব সেই গতিকে চব দেখাব নোৱাৰো যিমান খিনি পাৰো সিমান খিনি মই দেখাই আছো আৰু গাইজ এইটো আপোনাৰ দেখা পাইছে এইটো এনে যে পোচ যেন লাগে এনে আপোনাৰ ধৰক পাকাৰ পোচ যেন লাগে কিন্তু এইটো সেই নহয় অকল এইটো এটা লাইট এইটো দেখিছে তলত এটা লাইট লগোৱা আছে আৰু ইয়াতে যিমান গছ আছে এনেকে বেনাৰ লগুৱাই আছে এইটো লিখা আছে মদাৰ কিবা এই গছডাল গোটেই বাগান আছে কোনটো গছৰ কি নাম পৰিচিত ফুল এইটো আমাৰ কাৰণে কাঠেন্দা ফুল কিন্তু আচল নাম এইটো কাঠেণ্ডিয়া ফুল নহয় আৰু এইটোৰ নাম হ'ল চাদা বাহাৰ কাঠাৰণ ঠোচ কিবা ৰছেচ নাই কি সেনেকুৱা নাম এইটো কিবা এটা ওখ ভিউ পইণ্ট ভিউ পইণ্ট এটা বনাই ৰাখিছে ইয়াৰ পৰা তাৰমানে গোটেই বাগানখন দেখা পায় আৰু ওপৰৰ পৰা চাই যদি এনেকৈ ইয়াতে গাৰ্ডেন যেন নালাগে কিন্তু এই নতুনকৈ ৰুইছেতো সেইকাৰণে এইবিলাক ভালকৈ গজি উঠা নাই আৰু অলপ চলপ আছে আৰু এইবিলাক আৰু এটা চাওক এটা অদ্ভুত গছ কি ধুনীয়া গছ একদম খাদলী গছ যেন লাগে কিন্তু এডাল খাদলী গছ নহয় বহুত সৰু গছ চাওক ইয়াৰ ওচৰত থুই আছোঁ আহাবে কাটাও ঝুং আছে গা যিডাল জুং আছে কাটা হয় বিন দেই আৰু এডালৰ নাম চাইকাচ হয় আৰু গাইছে এইবিলাকৰ মিনিংছ নাজনো তো কিবা কিবা কি চাইকাছ গছ চাইকাছ মানে কি ক'ব নোৱাৰোঁ সেইবিলাক নামহে হয় সেইকাৰণে নামটোৱে কৈ দিছোঁ আৰু ত' গাই আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম আৰু এইখন পাৰ্কত যদি আহে মানে বুটানিকেল গাৰ্ডেনছত যদি আহে আহিব পাৰে এটোৱে ধুনীয়া ধুনীয়া গছ আছে চাব পাৰে গছজনে প্ৰকৃতিৰ বস্তু বহুত আছে চাব পাৰে আৰু লোকেশ্যন মাৰিলেও আহি যাব এইখনৰ নাম হ'ল বুটানিকেল গাৰ্ডেনছ আৰু এইখন আছে ফেঞ্চি বজাৰত জেল য'ত আছিল তাতেই আছে জেল জেল ৰোডত আছে তো গতিকে ভিডিঅ'টো চাই কেনে পেলাই নিশ্চয় কমেণ্ট কৰিব লাইক কৰি শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো লাষ্টত ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব বুলি কওঁতে এটা কথা মনত পৰিল আপোনালোকে ভিডিঅ'বিলাক চাই ছাবস্ক্ৰাইব নকৰে প্লিজ একবাৰ ছাবস্ক্ৰাইবটো কৰি দিব তেতিয়া মোৰ নেক্সট ভিডিঅ'টো আপোনাৰ তাতে অট'মেটিকলি যাই থাকিব তো আজিলৈকে বাই বাই